নমস্কাৰ বন্ধুসকল, আজি মই অন্য এটা আচাৰ লৈ আহিছোঁ, ঔটেঙাৰ আচাৰ। ঔটেঙাৰ মিঠা আচাৰ বনাম মই। ঔটেঙাখিনি অকণমান বইল কৰি ৰ'দত অকণমান দিছিলোঁ, মই শুকুৱাইছিলোঁ, ভালকৈ নাই শুকুৱা যদিও, থৈ নিদিওঁ আৰু, এনেকৈয়ে কৰিম। অকণমান অকণমান মই থেতালি ল'ম পতাত লৈ। মচলা ভালকৈ সোমাবলৈ অলপ অলপ থেতালি ল'ম, আপোনালোকক দেখুৱাই আছোঁ। মই গোটেইখিনি অলপ অলপ থেতালি ল'লোঁ, তেলখিনিও মোৰ গৰম হৈ আহিছে। এতিয়া ইয়াত মই কেইটামান পাঁচফোৰণ দি দিম। এইখিনি দি দিম। এতিয়া অকণমান লৰাই লৈ পেলাই মই মচলা দি দিম। প্ৰথমে দিম শুকান জলকীয়া, মই অকণমান ভাজি পেলাই আধা ভঙা কৰি লৈছোঁ, অকণমান জ্বলা জ্বলা হ'বৰ কাৰণে। সৰিয়হ চপ একেলগে পিচি থোৱা, বেছি নিদিওঁ, অলপ দিম। অকণমান ৰেড চিলি পাউডাৰ দিছোঁ। জ্বলা মিঠা টেঙা চাউল হ'ব আচাৰটো, অলপ জ্বলা জ্বলা, অকণমান মিঠা মিঠা, অকণমান টেঙা টেঙা। ভালকৈ লৰাই দিছোঁ। এতিয়া মই চেনি দি দিম ইয়াত। এক কাপ চেনি দিছোঁ, চাই লওঁ, লৰাই দিম। আৰু এক কাপ চেনি দি দিম মই, দুই কাপ চেনি দিছোঁ, ভালকৈ মিহলাই দিম। ভালকৈ মিহলাই দিছোঁ। এতিয়া দি দিম ভিনেগাৰ অকণমান। অকণ ভাঙি ভাঙি দিছোঁ মচলাখিনি, ভালকৈ যাতে সোমাই যায়। যদিও থেতালি দিছোঁ মই, এয়া মোৰ ৰেডি হৈ গ'ল। এতিয়া ঠাণ্ডা হ'লে মই বৈয়ামত ভৰাই থ'ম। ৰেডি মোৰ টেঙা মিঠা জ্বলা আচাৰ ঔটেঙাৰ। বাই বাই।